নমস্কাৰ বন্ধু বান্ধৱীসকল, নতুনকৈ এটা ৰিক্ৰুইটমেণ্ট মুকলি হৈছে আৰু এই ৰিক্ৰুইটমেণ্টটো প্ৰতিখন জিলাতে মুকলি হৈছে আৰু ইয়াৰ বাবে টোটেল আপোনাৰ 288টা পদ মুকলি হৈছে আৰু এডুকেশ্যনেল কোৱালিফিকেশ্যন বিচাৰিছে এইচএছ পাছ কৰিলে আবেদন কৰিব পাৰিব। এতিয়া চাব কেনেকৈ আবেদন কৰিব লাগিব আৰু লগতে ক'ত কেইটা পদ মুকলি হৈছে। সো ভিডিঅ'টো এতিয়া ষ্টাৰ্ট কৰোঁ। প্ৰথমতে চাই ল'ব ৰিক্ৰুইটমেণ্টটো মুকলি হৈছে আপোনাৰ ডেভেলপমেণ্ট অফ এডুকেশ্যনেল ষ্টেটাছ অফ চিলড্ৰেন NGOৰ ফালৰ পৰা আৰু ইয়াত আপোনাৰ পদ মুকলি হৈছে বৰপেটা, বজালী, বিশ্বনাথ, বঙাইগাঁও, কাছাৰ, চৰাইদেউ, চিৰাং, দৰং, ধেমাজি, ধুবুৰী, ডিব্ৰুগড়, ডিমা হাছাও, গোৱালপাৰা, গোলাঘাট, হাইলাকান্দি, হোজাই, যোৰহাট, কামৰূপ মেট্ৰ', কামৰূপ ৰুৰেল, কাৰ্বি আংলং ইষ্ট, কাৰ্বি আংলং ৱেষ্ট, কৰিমগঞ্জ, কোকৰাঝাৰ, লখিমপুৰ, মাজুলী, মৰিগাঁও, নগাঁও, শিৱসাগৰ, শোণিতপুৰ, চাউথ চালমাৰা, মানকাছা, তিনিচুকীয়া, ওদালগুৰি, বঙাইগাঁও, চৰাইদেউ, চিৰাং, দৰং, ধেমাজি, ধুবুৰী, ডিমা হাছাও, গোলাঘাট, তেনেকৈ সকলোবিলাক জিলাতে পদ মুকলি হৈছে। আপোনালোকে চাই ল'ব আপোনাৰ জিলাত কেইটা পদ মুকলি হৈছে। এতিয়া চাব ইয়াত আপোনালোকৰ বাবে 4 ধৰণৰ পদ মুকলি হৈছে। প্ৰজেক্ট ৰিপ্ৰেজেণ্টেটিভৰ পদ মুকলি হৈছে আৰু এই পষ্টটোৰ বাবে আপোনালোকে এইচএছ পাছ কৰিব লাগিব, লগতে আপোনালোকৰ গুড কমিউনিকেশ্যন স্কিল থাকিব লাগিব। নেক্সট যিটো পদ মুকলি হৈছে সেই পষ্টটোৰ নাম হৈছে আপোনাৰ প্ৰগ্ৰেম কোঅৰ্ডিনেটৰ। ইয়াৰ বাবে আপোনালোকে মিনিমাম এইচএছত মানে হায়াৰ ছেকেণ্ডাৰীত 50% থাকিব লাগিব আৰু আপোনাৰ মিনিমাম 6 মাহৰ কম্পিউটাৰৰ ডিপ্ল'মা থাকিব লাগিব। নেক্সট যিটো পদ মুকলি হৈছে সেই পষ্টটোৰ নাম হৈছে আপোনাৰ প্ৰজেক্ট মেনেজাৰ। ইয়াত আপোনালোকে গ্ৰেজুৱেশ্যন কৰিব লাগিব আৰু লগতে মিনিমাম আপোনালোকৰ 6 মাহৰ কম্পিউটাৰৰ ডিপ্ল'মা নহ'লে চাৰ্টিফিকেট থাকিব লাগিব। নেক্সট আপোনাৰ যিটো পদ মুকলি হৈছে সেই পষ্টটোৰ নাম হৈছে আপোনাৰ ডিষ্ট্ৰিক্ট প্ৰগ্ৰেম মেনেজাৰ এণ্ড ট্ৰেইনাৰৰ পদ মুকলি হৈছে। ইয়াৰ বাবে আপোনালোকে পষ্ট গ্ৰেজুৱেশ্যন কৰিব লাগিব আৰু লগতে মিনিমাম আপোনালোকৰ 6 মাহৰ কম্পিউটাৰৰ ডিপ্ল'মা নহ'লে চাৰ্টিফিকেট থাকিব লাগিব। এতিয়া চাব ইয়াৰ বাবে আপোনালোকৰ এজ লিমিট বিচাৰিছে 18 বছৰৰ পৰা 45 বছৰৰ ভিতৰত হ'ব লাগিব আৰু আপোনালোকে ইয়াৰ বাবে অনলাইন আবেদন কৰিব লাগিব আৰু ইয়াৰ অনলাইন আবেদনৰ লাষ্ট ডেট হৈছে আপোনাৰ 30 এপ্ৰিল 2021 চন আৰু ইয়াৰ বাবে আপোনালোকৰ 150 টকা এপ্লিকেশ্যন ফিজ হ'ব। এতিয়া চাব ইয়াৰ বাবে আপোনালোকৰ এটা ৰিটেন এক্সাম হ'ব। ৰিটেন এক্সামটো আপোনাৰ অনুষ্ঠিত কৰা হ'ব 16 মে 2021 চনত আৰু তাৰপিছত আপোনালোকৰ এটা অৰেল এক্সাম হ'ব। সেই অৰেল এক্সামটো আপোনাৰ অনুষ্ঠিত কৰা হ'ব 30 মে 2021 চনত আৰু ইয়াৰ বাবে আপোনালোকৰ ৰিটেন এক্সামটোৰ বাবে আপোনালোকৰ 100টা কুৱেশ্যন থাকিব। প্ৰতিটো কুৱেশ্যনতে 1 মাৰ্ককৈ থাকিব আৰু ইয়াৰ বাবে আপোনাৰ চিলেবাছখন চাই ল'ব। ৰিজনিঙত আপোনাৰ 20 মাৰ্ক থাকিব, কম্পিউটাৰ স্কিলত আপোনাৰ 20 মাৰ্ক থাকিব, এপ্টিটিউডত আপোনাৰ 20 মাৰ্ক থাকিব, জেনেৰেল ষ্টাডিজত আপোনাৰ 20 মাৰ্ক থাকিব, আছাম হিষ্ট্ৰীত আপোনাৰ 20 মাৰ্কছ থাকিব। টোটেল আপোনাৰ 100 মাৰ্কছ থাকিব। এতিয়া চাব ইয়াৰ বাবে আপোনালোকৰ এইকেইখন ডকুমেণ্টছ ইম্পৰ্টেণ্ট হ'ব। আপোনালোকৰ এডমিট কাৰ্ডখন দিব লাগিব HSLCৰ, কাৰণ সেইখনৰ পৰাই আপোনালোকৰ এজ প্ৰুফটো চাব আৰু লগতে আপোনালোকৰ চাৰ্টিফিকেট দিব লাগিব, মাৰ্কশ্বিট আৰু লগতে আপোনাৰ এডুকেশ্যনেল কোৱালিফিকেশ্যনৰ চাৰ্টিফিকেটখন দিব লাগিব আৰু লগতে আপোনালোকে দিব লাগিব ডিপ্ল'মা চাৰ্টিফিকেট, যিখন আপোনাৰ কম্পিউটাৰৰ মিনিমাম আপোনালোকৰ যদি 6 মাহৰ কম্পিউটাৰ ডিপ্ল'মা চাৰ্টিফিকেট আছে তেতিয়াহ'লে আপোনালোকে আবেদন কৰিব পাৰিব আৰু সেই চাৰ্টিফিকেটখন আপোনালোকে আপলোড কৰিব লাগিব আৰু ডিছক্ৰিপশ্যনত ইয়াৰ ওপৰত আপোনালোকে সবিশেষ পাব। বন্ধু বান্ধৱীসকল, যিবিলাক আপোনাৰ প্ৰজেক্ট ৰিপ্ৰেজেণ্টেটিভৰ পদ আছিল সেই পষ্টবিলাকৰ বাবে আপোনাৰ দৰমহা হ'ব 15,200 টকা আৰু তেনেকুৱা আপোনাৰ যিবিলাক পদ মুকলি হৈছিল আপোনাৰ প্ৰগ্ৰেম কোঅৰ্ডিনেটৰ সেই পষ্টখিনিৰ বাবে আপোনাৰ 18,200 টকা চেলাৰী হ'ব আৰু লগতে যিসকলে গ্ৰেজুৱেশ্যন কৰা সকলৰ বাবে কিছুমান পদ মুকলি হৈছিল, প্ৰজেক্ট মেনেজাৰৰ পদ মুকলি হৈছে আৰু সেই পষ্টবিলাকৰ বাবে আপোনালোকৰ চেলাৰী হ'ব 20,500 টকা। বন্ধু বান্ধৱীসকল, এনেকুৱা ভিডিঅ' আপোনালোকে অসমৰ বেলেগ ইউটিউব চেনেলত নাপায়, আমাৰ চেনেলতে পাব। চ' আপোনালোকৰ যদি ঘৰৰ ওচৰতে ভাল দৰমহা চাকৰি হয় কৰিব পাৰে, আপোনালোকে ডিছক্ৰিপশ্যনত ইয়াৰ ওপৰত আৰু সবিশেষ পাব। সবিশেষ পৰিচয় আপোনালোকে অনলাইন আবেদন কৰিব লাগিব। 150 টকা এপ্লিকেশ্যন ফিজ, বেছি নহয়। আপোনালোকে আবেদন কৰি লওক, ইয়াৰ বাবে কম কম্পিটিশ্যন হ'ব। আৰু বন্ধু বান্ধৱীসকল, আমাৰ টেলিগ্ৰাম গ্ৰুপত নহ'লে আমাৰ হোৱাটছএপ গ্ৰুপত আপোনালোকে সোমাব পাৰে। তাত আমি সকলো প্ৰকাৰৰ জব আপডেট দি থাকোঁ। ডিছক্ৰিপশ্যনত ইয়াৰ লিংক পাব। আশা কৰোঁ আজিৰ দিনটো আপোনাৰ শুভ হওক। ধন্যবাদ।